হয় যেহেতু আজি পুৱাৰ ভাগত যি ধাৰাষাৰ বৰষুণ দিছিল আৰু ধাৰাষাৰ বৰষুণৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথ যিহেতু শিলাওথ জোনাই যি সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথত যিহেতু ইতিমধ্যে দেখা গৈছে যথেষ্ট ভাৰণি পাৰিয়ে ইয়াত মানুহৰ হাহাকাৰ সৃষ্টি হৈছে। যিহেতু দেখা গৈছে ৰাষ্ট্ৰীয় ঘাইপথেদি এতিয়া 515 নং ৰাষ্ট্ৰীয় ঘাইপথেদি পানী বাগৰি পৰিছে আৰু পানী বাগৰি পৰাৰ ফলত ইয়াতেই যথেষ্ট ৰাষ্ট্ৰীয় ঘাইপথেদি ৰাষ্ট্ৰীয় ঘাইপথৰ যি পকী ৰাস্তাৰ ইয়াৰ অংক কিছু অংক ইয়াতে পাত খাই যোৱা পৰিলক্ষিত হৈছে। তাৰ মাজেদি যি বিপদসংকুল পানী ইয়াতে বৃদ্ধি হোৱা দেখা গৈছে। তাৰ মাজতে ইয়াত ৰাষ্ট্ৰীয় ঘাইপথেদি যি যান বাহন চলাচল হোৱা দেখা গৈছে। যিহেতু হাজাৰ হাজাৰ ইয়াৰেই যি ৰাষ্ট্ৰীয় ঘাইপথেদি যান বাহন চলাচল কৰে একমাত্ৰ অসম অৰুণাচল প্ৰদেশৰ যি ৰাষ্ট্ৰীয় ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথে দেখা গৈছে যথেষ্ট ভিৰাভিৰ হোৱা ৰাষ্ট্ৰীয় ঘাইপথেদি পানী বাগৰি যোৱা দেখা গৈছে। শিলাৱথাৰ জলকীয়াহুতিৰ যি পানীৰ দৃশ্য এয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথেদি বিপদসংকুল মাজেদি ইয়াতে যান বাহন চলাচল কৰা দেখা গৈছে। যিহেতু পানী যথেষ্ট বৃদ্ধি পাইছে, ইতিমধ্যে ইয়াত প্ৰশাসন কোনো উপস্থিত হোৱা দেখা নাই, কিন্তু দেখা গৈছে ইয়াত ৰাষ্ট্ৰীয় ঘাইপথত যি পানী বৃদ্ধি পোৱা দেখা গৈছে। জলকীয়াহুতিৰ পাহাৰৰ পৰা বৈ অহা যি তীব্ৰবেগী পানী, বাৰণি পানী ইয়াত যথেষ্ট ৰাষ্ট্ৰীয় ঘাইপথ নষ্ট হোৱা পৰিলক্ষিত দেখা গৈছে। এয়া শিলাওথাৰ যি দৃশ্য, যিহেতু দেখা গৈছে শিলাওথাৰ অঞ্চলৰ এয়া একমাত্ৰ অসম অৰুণাচললৈ যোৱা যি ৰাষ্ট্ৰীয় ঘাইপথ, ৰাষ্ট্ৰীয় ঘাইপথেদি এনেদৰে যাতায়াত যি পানী বৃদ্ধি পাইছে যদিও যান বাহন ইয়াৰ পৰা চলাচল কৰিবলৈ বাধ্য হৈছে। যিহেতু দেখা গৈছে যথেষ্ট ইয়াত পানী বৃদ্ধি পোৱা দেখা গৈছে, যথেষ্ট পানী বৃদ্ধি পৰিলক্ষিত হোৱা দেখা গৈছে। ইয়াৰে দৃশ্য মই দেখুৱাবৰ কাৰণে মোৰ সতীৰ্থক অনুৰোধ জনাইছোঁ। ইয়াত যিহেতু কিছু লোক আছে তেওঁৰ ওপৰত আমি কথা পাতিব যত্ন কৰিম। যিহেতু পানী কেতিয়াবা বৃদ্ধি পাইছে ইয়াতে, আজি ৰাতিপুৱা 7টা বজাৰ পৰা পানী বাঢ়ি আছে বৰ্তমান। এই ৰাষ্ট্ৰীয় ঘাইপথ যিহেতু ইয়াত পানী বৃদ্ধি পোৱা দেখা গৈছে, গাড়ী চলাচল কেনেধৰণৰ হৈছে ইয়াতে বৰ্তমানতো চলাচল হৈ আছে বাৰু, আৰু ক্ষন্তেক সময়ৰ পাছত ক'ব নোৱাৰোঁ বাৰু কেনেধৰণৰ ব্যৱস্থা হ'ব পাৰে। পানীটো বাঢ়ি আছে বৰ্তমান, বাঢ়ি আছে, পাহাৰত বৰষুণ দি আছে, বৰ্তমান পানীটো বাঢ়ি আছে, গতিকে ৰাইজ সাৱধান হোৱাটো ভাল, গাড়ী চলাকো সাৱধান হোৱাটো ভাল, গতিকে খহনীয়াটো হৈ আছে আপোনালোকে দেখি আছে, হয় নে নহয়? গতিকে যিজন ব্যক্তি ইয়াত অহা যোৱা কৰিছে, গতিকে অলপ ভাবি চিন্তি গাড়ী চলাটো মই ভাল বুলি ভাবোঁ। এয়া সকলোকে সাৱধান কৰিবৰ কাৰণে ইতিমধ্যে উল্লেখ কৰিছে। যিহেতু ৰাষ্ট্ৰীয় ঘাইপথেদি পানী বাগৰি যোৱা পৰিলক্ষিত হৈছে, আৰু সেয়া হৈছে শিলাওথাৰৰ দৃশ্য, আৰু যিহেতু ইয়াতে বৃদ্ধি হোৱা যথেষ্ট পানী বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।